Royal Enfield যাবলৈ ৰেডি পুৰা নমস্কাৰ বন্ধুসকল মোৰ এটা নতুন ভিডিঅ'ত স্বাগতম তো এতিয়া হৈছে 6টা বাজিছে আৰু মই গৈ আছোঁ এপিনে ফুৰিবলৈ আপুনি ভিডিঅ'টো মানে বহুত দিন হ'ল ভিডিঅ' নাই বনোৱা প্ৰায় এমাহ গতিকে আজি এটা ভিডিঅ' দিম বুলি ওলাই যাওঁ আৰু ভিডিঅ'টো আপোনালোকে চাই ভাল পাব নে বেয়া পাব এইটো আপোনালোকে শেষলৈকে চাই থাকক গম পাই যাব আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে গম পাই যাব ক'ত গৈ আছোঁ তো আপোনালোকে চাগে গৈছে প্ৰায়ভাগ তেজপুৰৰ মানুহখিনি গৈছে তো যোনবিলাক নাই যোৱা যোনবিলাকে নাই দেখা আপোনালোকক দেখাই দিওঁ গোটেই আপোনাৰ আজি বতৰো ভাল ধুনীয়া লাগিছে একদম বতৰটো তো আপোনালোকক ভিডিঅ' আপোনালোকে মজা লওক খালি तो चलिए शुरू करते हैं তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আই এম ৰেডি ফৰ জাৰ্ণি নতুন জাৰ্ণিলৈ ৰয়েল এনফিল্ড যাবলৈ ৰেডি পূৰা বেগ চেগ লৈ ল'ম পূৰা যাবলৈ বলক এইটো বেগটো বেগৰ ভিতৰত আছে এইডাল তাৰপিছত আৰু পানী বটল আৰু একো নাই এই এটা বস্তু লৈ লৈছোঁ এই বস্তু কামত আহিব এইটো আমাৰ ৰাতিপুৱাৰ গাঁৱত বেগটো আমাৰ তো মোৰ লগত যাব আকাশক লৈ লৈছোঁ লগত এপাক ঘূৰি যাম তাতকে ইফালে যাওঁ চিধা চিধি हम मालूम है तेरे बाप को मत सिखा चल बोल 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 কি কৰাই আছো বাবা এতিয়া আমি পুৰা পাৰ হৈ পেলাই আহি আছোঁ আমাৰ লক্ষ্যস্থান এতিয়া পোৱা নাই বৰ্তমান গৈ আছোঁ তো কি হয় চাওঁ আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে ভিডিঅ'টো ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব समझ रहे हो आप समझ रहे हो ना বতৰটো ইপিনে পুৰা ক'লা হৈ আহিছে বৰষুণ আহিবই খাটাং একদম লেচু গছ চাব ৰ'ব ইপিনে মানে লেচু গছ আছে নহয় বাপৰে বাগান পুৰা একদম লেচু গছৰ পৰা বাগানটো চাওকচোন ইমান ধুনীয়াকৈ ৰখা হৈছে একদম বাউণ্ডেৰী মাৰি একদম এই মজা লাগিছে কিন্তু দেই চাই পেলাই ভাই দেখি পেলাই কিন্তু ভাল লাগিছে কি ধুনীয়া ভিউ পইণ্ট মানে একদম এখন আপোনাৰ যোনটো পৰুৱা চাৰিআলিৰ পৰা যোনটো ৰাস্তা আৰম্ভ হৈছিলে আমি যোনটো পৰা ষ্টাৰ্ট কৰিছিলোঁ সেই তেতিয়া এই ব্ৰিজখন পাইছোঁ আৰু ধুনীয়া ভিউ পইণ্ট একদম এইটো
আৰু এইপিনে আছে তেজপুৰ ইউনিভাৰ্চিটি আৰু আমি ওলাইছিলোঁ কোনো নিৰ্দিষ্ট উদ্দেশ্য নাছিলে তথাপিও তেজপুৰ ইউনিভাৰ্চিটি আপোনালোকক গেটখনকে দেখাইছোঁ কিয়নো ভিতৰত সোমাবলৈ নোৱাৰিম আৰু গতিকে গেটখনকে দেখাইছোঁ এয়া হৈছে তেজপুৰ ইউনিভাৰ্চিটিৰ ৱালখিনি মানে যোনটো যিখিনিলৈকে আছে মানে তেজপুৰ ইউনিভাৰ্চিটিৰ হেৰিখিনি মই গোটেইখিনি দেখাবও নোৱাৰিম বাৰু সেইপিনে নাযাওঁগৈ আৰু বৰষুণ আহি গ'ল যোনটো নহ'ব বুলি ভাবি আছিলোঁ এইটোৱে হ'ল তো ইয়াতে লৈছোঁ আৰু আশ্ৰয়টো কি হয় বৰষুণ কিমান দেৰিৰ পিছত বন্ধ হয় তাকে চাই লৈ পেলাই ইয়াৰ পৰা ওলাই দিম বতৰ বেয়া ক'লা হৈ আহিছে বৰষুণে হ'ব এতিয়া বৰষুণ আকৌ আহি গ'ল তো আমি ভাবিলোঁ হোটেলত সোমাই লওঁ হোটেলত সোমাই চাহ অকণ খাই যাওঁ আমাৰ চাহ আহি গ'ল চাহকণ খাই লৈছোঁ আৰু सेफ तो सना तो बोलो नहीं से इपिने आने बोला तो ओ भाई की बतर চাহ তাহ খোৱা হৈ গ'ল আৰু মানে বতৰ এনেকৈ থাকিব আমি যাওঁ মানে বেছিকৈ কি আকৌ আহি যায় আমি ওলাব নোৱাৰিম আৰু ঘৰলৈ যাব নোৱাৰিম গতিকে আমি ইয়াৰ পৰা যাওঁগৈ আৰু চাইকেলখনো পূৰা ভিজি গ'ল একদম চাইকেল পূৰা ভিজি আছে একদম পূৰা ধোৱাও নাছিলোঁ বহুত দিন ধুই একদম পূৰা চাফ চিকচিকীয়া হৈ গৈছে একদম তো ফাইনেলি আহি পেলাই ঘৰ পাই গ'লোহি আৰু মই আহি পালোহি এতিয়া আপোনাৰ 10টা বাজিছে তো ঘৰ আহি পাই গ'লোহি প্ৰায় 4 ঘণ্টামান লাগিলে আৰু বতৰো ভাল নহয় আৰু বতৰটো ভাল নোহোৱাৰ কাৰণে অলপ ৰখিব লগা হ'ল তাৰপিছত আকৌ আহি পেলাই এতিয়া অকণ কিবা কিবি খাই লৈ পেলাই আপোনালোকক মানে এইটো ভিডিঅ' যিখিনি দেখিব সেইখিনি মই ইমান ফেচ কেম কৰা নাই কিয়নো চাইকেল চলাই থাকোঁতে ফেচ কেম কৰাটো ইমান বা ফেচ কেম বা অৰ্থাৎ মানে এনেকৈ মোবাইলটো ধৰি পেলাই ভিডিঅ'টো কৰাটো অলপ অসুবিধা হয় আৰু পিনে চাইকেল চলাই থকা হয় যে তো গতিকে মই তেনেকৈ নাই কৰা আৰু আপোনালোকক বেক কেমেৰা দি দেখাইছোঁ গোটেইখিনি আপোনালোকে সেইখিনিকে চাব আৰু নতুন ভিডিঅ' আহি আছে গতিকে সেইবোৰ চাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিছোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব তো আজি ভিডিঅ'টো ইমানেই আছিলে তেতিয়ালৈকে টাটা বাই বাই बाय बाय टाटा गुड बाय गया